হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং, কি খবৰ? সকলো নিশ্চয় পেলাই তোমালোকৰ চাৰ্চ তোমালোকৰ মৰমৰ ইউটিউব চেনেল মিউজিক বাছ মই মৈদুল তোমালোকক পুনৰ স্বাগতম জনাইছোঁ এটা বেলেগ ব্লগ ভিডিঅ'ৰ সৈতে। আৰু বহুত দিন ধৰি মই এই চেনেলটো ব্লগ দিয়া আছিলোঁ, আজি তোমালোকৰ ওচৰত এটা ব্লগ ভিডিঅ' লৈছোঁ। তোমাৰ ভিডিঅ'টো সম্পূৰ্ণ আছে স্কিপ নকৰাকৈ আজি ব্লগ ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'বলৈ গৈছে, কাৰণ মই আজি মোৰ ভিলেজ ব্লগিং হ'ব আৰু এতিয়া মই যাম বৰ্তমান নৈলৈ গাঢ়িবলৈ। ভিডিঅ'টো সম্পূৰ্ণ আছে স্কিপ নকৰাকৈ এতিয়া ওচৰতে আছে এখন গামোচা, এইখন লৈ যাম আৰু এতিয়া নৈলৈকে গাঢ়িবলৈ। বলক মোৰ লগত, তোমালোকে আজি ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈছে, বলক আজি ভিডিঅ'টো এনজয় কৰা। তোমালোকে লেট ষ্টাৰ্ট কৰোঁ। অকল আজি ভিডিঅ'টো ধামাকা হ'বলৈ গৈছে, কাৰণ আজি মই নৈত গা ধুবলৈ যাম, কাৰণ বহুত দিনৰ মূৰত নদীত গা ধুবলৈ যাম। দেখিবলৈ পৰা বহুত ধুনীয়া ধামাকা ব্লগ হ'বলৈ গৈছে, কাৰণ দেখিবলৈ পাইছে মোৰ গাঁও ভিলেজ ব্লগিং কৰিবলৈ গৈছোঁ। ভিডিঅ'টো চাই থাকিবা সম্পূৰ্ণ স্কিপ নকৰাকৈ, নৈত যাম এতিয়া গা ধুবলৈ। বহুত ধুনীয়া হ'ব দেই ব্লগিংটো, চাই থাকিবা ব্লগটো তোমালোকে। যাম দে গা ধুবলৈ, ওচৰতে আছে নৈটো, বেছি দূৰত নহয় ওচৰতে। কাৰণ বহুত দিন ধৰি মই ভাবি আছোঁ যে ভিলেজ ব্লগিং কৰিম বুলি, কিন্তু আজি মোৰ মনত পৰি গ'ল যে নৈত গা ধুম। এনেই ঠাণ্ডা দিন পৰিছে, বহুত ঠাণ্ডা, ঘৰত গা ধুব নোৱাৰি, কিন্তু নৈত গা ধুই ভাল লাগিব। ব্লগ আজি ভিডিঅ'টো আমি আৰম্ভ কৰিম নৈলৈ, বহুত ইণ্টাৰেষ্টিং হ'ব ব্লগটো, চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ স্কিপ নকৰাকৈ। এইখন গামোচা দেখিবলৈ গৈছে, এইখনেৰে গা ধুম এতিয়া মই নৈত। অলপ অলপ লৰিব পাৰে কাৰণ ট্ৰাইপড অনা নাই। ফ্ৰেণ্ডছসকল, আহি আহি এতিয়া পাই গ'লোঁ মই নৈটো, ওচৰতে আছোঁ এইটো নৈ, ইয়াত গা ধুম এতিয়া তোমালোকক দেখুৱাম। ভিডিঅ'টো চাই থাকিবা, তোমালোকে স্কিপ নকৰাকৈ, বহুত ইণ্টাৰেষ্টিং ব্লগ হ'বলৈ গৈছে। এইখনে আমাৰ গাঁও দেখিবলৈ পাইছোঁ বেকগ্ৰাউণ্ডত, সেইখন হৈছে আমাৰ গাঁওখন। বহুত ধুনীয়া গাঁও, বহুত পৰিচিত গাঁও, বহুত ভাল লাগে মোৰ এইখন গাঁৱতে থাকি। আৰু তোমালোকে দেখিবলৈ পাবা ওচৰতে থকা এটা সৰু নৈ, নৈটো এতিয়া গা ধুম মই দেখুৱাইছোঁ তোমালোকক। ভিডিঅ'টো সম্পূৰ্ণ চাই দিলে গম পাব। ব্লগ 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 এইটো এতিয়া এনেকৈ নামি যাব লাগিব, যাম এতিয়া নামি। ফাইনেলি আহি পাই গ'লোঁ এতিয়া বৰলীয়া নৈ, এতিয়া ইয়াত নামিম আৰু গা ধুম। দেখুৱাই দিছোঁ পোনপ্ৰথমতে, এইটো হৈছে আমাৰ ওচৰতে থকা বৰলীয়া নৈটো। ইয়াত বহুত দিনৰ মূৰত গা ধুম। পোনপ্ৰথমতে কাপোৰখিনি খুলি লওঁ, কাপোৰখিনি খুলি লৈ জঁপিয়াই দিম, এজাপ মাৰি দিম, গা পা ধুই ল'ম, গুচি যাম। কাৰণ মোৰ লগত ইয়াত আছে মোৰ মা আছে, কাপোৰ ধুবলৈ আহিছে মোৰ ভণ্টি আছে, আৰু এজনী গাঁৱৰে বাইদেউ এজনী আছে। এতিয়া নামি যাম মই ইয়ালৈ কাপোৰ। পোনপ্ৰথমতে মোৰ মোবাইলটো এঠাইত ধুনীয়াকৈ ফিক্স কৰি ল'ব লাগিব। পোনপ্ৰথমে অলপমান চেল্ফিয়ে দেখুৱাই দিছোঁ তোমালোকক, চাৰিওফালটো দেখুৱাই দিছোঁ, নৈৰ নাজাখিনি দেখুৱাই দিছোঁ। বহুত ভাল লাগে কাৰণ ভিলেজ ব্লগিং বহুত বেছি ভাল লাগে, ভিলেজ টাইপৰ নেচাৰেল প্ৰকৃতি। তোমালোকক আৰু লৈ আহিম এনেকুৱা ধৰণে নতুন নেক্সট ব্লগত তোমালোকে দেখিবলৈ পাবা। তোমালোকে মোৰ এনেকৈ আৰু ভিলেজ ব্লগ বনাম বুলি ভাবিছোঁ। এতিয়া যাম পানীলৈ, নামি লাহে লাহে যাই থাকোঁ, কেনেকুৱা বা পানীখিনি লাৰিছোঁ। পোনপ্ৰথমে চুইছোঁ পানী, বোৱা বাই গড, ইমান ঠাণ্ডা পানী। পানীখিনি লাৰোঁতে কিবা গোটেই দেহা কঁপি গৈছে, ইমান ঠাণ্ডা পানী নৈৰ পানী। কিন্তু একো নাই, এতিয়া যাম, যাই গাড়ী মাৰি যাম। Now I'm just so far gone, this isn't what it seems. Taking me so damn long, it's fading from belief. I need to slow this down, it's burning from beneath. Come back. মই গা পা ধুই আহিলোঁ, ঘৰলৈ যাম আৰু এতিয়া তোমালোকক দেখুৱাই দিব গৈছোঁ। দেখিবলৈ পালোঁ তোমাক মোৰ নৈটো ওচৰতে আছিলোঁ, ইয়াত গা ধুব বহুত দিন। মই ফাৰ্ষ্ট টাইম চাগে নৈ গাঁৱৰ ভিলেজ ব্লগটো বনালোঁ, কাপোৰখিনি লৈ আহিছোঁ এনেকৈ খালিকৈ আহিছোঁ। ভিডিঅ'টো বেয়া নাপাব তোমালোকে। বাহ, বহুত ঠাণ্ডা পানীবোৰ, বহুত ধুনীয়া লাগে মোৰ। সেইকাৰণে আহিলোঁ, গা পা ধুলোঁ, তোমালোকক অলপমান দেখুৱালোঁ, ভাল লাগিল। কেনেকুৱা লাগিল তোমালোক? ফ্ৰেণ্ডছসকল, তোমালোকৰ ওচৰত এটা সৰু ব্লগ এটা দিলোঁ, কেনেকুৱা লাগিল তোমালোকৰ? যদি ব্লগটো মোৰ ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা, বেল আইকনটো দবাই, অপশ্যন ছিলেক্ট কৰিবা মোৰ এনেকুৱা ধৰণৰ আহিবলগীয়া ভিডিঅ'বোৰ ন'টিফিকেশ্যন তোমালোক সকলোকৈ আগত পাবৰ বাবে। ভিলেজখন মোৰ গাঁওখন একেবাৰে সৰু গাঁও, তথাপিতো তোমালোকৰ ওচৰতে থকা এটা নৈ, নৈটোত গা ধুলোঁ বহুত দিনৰ মূৰত, কাৰণ ঠাণ্ডা দিন পৰিলোঁ, এতিয়া নৈতে গা ধুম। এতিয়া আৰু গাঁৱৰ ঘৰত গা নুধো, কোলত বহুত বেছি ঠাণ্ডা লাগে, নৈত গৈ এজাপ মাৰি দিলে হৈ গ'ল আৰু দেখুৱাইছোঁ। তথাপিতো মোৰ ভিলেজখন এইখন হৈছে মোৰ ভিলেজ, আৰু ইপিনে এইটো ৰাস্তাই গ'লে মোৰ ঘৰটো পায়, এইটোৰ ওচৰতে আৰু এটা পুখুৰী এটা আছে, এইটো দেখিবলৈ পথাৰৰ মাজত। বহুত ধুনীয়া হয় নেচাৰেল প্ৰকৃতি, ভাল লাগে মোৰ এইখন।